নমস্কাৰ বন্ধু বান্ধৱীসকল। আজি মই আপোনালোকলৈ আনিছোঁ পচলা আৰু মচুৰ দাইলৰ এটা ৰেচিপি। চাই যাবচোন ভিডিঅ'টো আৰু শেষত জনাবলৈ নাপাহৰিব কমেণ্ট এটা কৰি কেনে লাগিল আৰু চেনেলটো ছাবস্ক্ৰাইব এটা কৰি দিব। কাষতে থকা বেল আইকনটো বজাই অল কৰি দিব। তেনেহ'লে ব'লকচোন ভিডিঅ'টোৰ মাজলৈ আগবাঢ়োঁ। এতিয়া পচলা ভাজিখন বনাবৰ বাবে মই প্ৰথমে লৈছোঁ দুটা কলৰ পচলা। ইয়াৰ মই মাজৰ কোমল অংশটো সৰু সৰুকৈ কাটি লৈছোঁ। এনেদৰে কাটি লৈছোঁ চাওকচোন। তাৰপিছত এতিয়া মই এইখিনি অকণমান নিমখ দি হাতেৰে মোহাৰি মোহাৰি মিহি কৰি ল'ম। কোনোবাই যদি নিজৰ সুবিধামতে মিক্সিটো পিচি ল'ব পাৰে, মই কিন্তু হাতেৰেই কৰি ল'ম। যিমান মিহি কৰিব পাৰে সিমানেই ভাল, যিমানখিনি পাৰোঁ কৰি ল'ম। তাৰপিছত আনফালে লৈছোঁ দুটা মিডিয়াম চাইজৰ আলু, দুটা জলকীয়া, পিঁয়াজ, অকণমান ৰেড চিলি পাউডাৰ, পিঁয়াজ, ৰচুন, আদা, তেজপাত দুখন আৰু মচুৰ দাইল। মচুৰ দাইলখিনি মই অলপ আগতে তিয়াই ৰাখিছিলোঁ। তাৰপিছত এতিয়া ধুনীয়াকৈ ধুই লৈছোঁ আৰু চাওকচোন পচলাখিনি মই হাতেৰে পিচি ইমানটো জোখত কৰি লৈছোঁ। এতিয়া মই এখন কেৰাহী গৰম হ'বলৈ দিছোঁ। দিয়াৰ পিছত এতিয়া অলপ মিঠাতেল দি দিছোঁ। তেলখিনি গৰম হোৱাৰ পিছত মই ইয়াতে যিখিনি কাটি লৈছোঁ পিঁয়াজ, ৰচুন, সেইখিনি দিয়াৰ আগত অকণমান পাঁচফোৰণ দি দিছোঁ। মই বিশেষ মছলা ব্যৱহাৰ নকৰোঁ। পাঁচফোৰণখিনি দি দিয়াৰ পিছত মই তাতে কাটি লোৱা পিঁয়াজখিনি দিছোঁ। পিঁয়াজখিনি দি তাতে মই শুকান জলকীয়া দুটা দি দিছোঁ। তেজপাত দুখন দি দিছোঁ। মোৰ কিন্তু ভুল এটা হ'ল, তেজপাত এখন মই ডাঙৰকৈ দি পালোঁ বাৰু। সৰু কৰি দিব লাগিছিল, মই পাহৰি ডাঙৰকৈ দি দিলোঁ। বাৰু একো নাই, হ'ব, তেনেদৰে চলাই দিব লাগিব আৰু। তাৰপিছতে মই এতিয়া ৰচুন, আদাখিনি দি দিছোঁ। এইখিনি মই অলপ সময় ভাজি থাকিম। গেছটো কমাই ৰাখিছোঁ, বেছি বঢ়াই দিলে সোনকালে জ্বলি উঠিব। লাহে লাহে মই ভাজি আছোঁ। পিঁয়াজখিনি অকণমান ৰঙচুৱা হ'লে ভাল লাগে। অলপ সময় ভাজি আছোঁ। তাৰপিছতে মই কাটি লোৱা আলুখিনি দি দিম। আলুখিনি দিয়াৰ পিছত মই অলপ সময় আকৌ আলুখিনিও ভাজি থাকিম কম জুইত। অলপ ভাজি ভাজি এতিয়া মই ইয়াতে দি দিম ৰেড চিলি পাউডাৰ অকণমান লৈছিলোঁ, দেখুৱাইছিলোঁ যে, সেইকণ দি দিছোঁ। তাৰপাছতে মই ইয়াতে অকণমান হালধি, জোখমতে হালধি দিছোঁ। আপোনালোকে মছলা খাই ভাল পালে মছলাও ব্যৱহাৰ কৰিব পাৰে, মই কিন্তু ব্যৱহাৰ নাই কৰা। ইয়াতে মই সোৱাদ অনুযায়ী নিমখ দিছোঁ। তাৰপাছতে এতিয়া মই ইয়াত এটা বস্তু দিম, সেয়া হৈছে অকণমান জালুকৰ গুড়ি। জালুকৰ গোন্ধটো অকণমান আহিলে ভাল লাগিব, সেয়ে মই খুন্দি লোৱা জালুকৰ গুড়ি অলপ দি দিছোঁ। এতিয়া এইখিনি বস্তু দিয়াৰ পিছত মই হেতা পাতেৰে ধুনীয়াকৈ লৰাই দিছোঁ। গোটেইখিনি পিঁয়াজ, ৰচুন, আলু গোটেইখিনি আমাৰ প্ৰায় ভজা হৈ গৈছে। আপোনালোকে হয়তো দেখি ধৰিব পাৰিছেই, আলুখিনিও প্ৰায় হৈ গৈছে। এতিয়া মই তাতে মচুৰ দাইলখিনি দি দিছোঁ। মচুৰ দাইলখিনি দিয়াৰ পিছত অলপ সময় আকৌ মই ভাজি থাকিম। অলপ সময় ভজাৰ পিছত তাত মই আকৌ অলপ গৰম পানী দিছোঁ।
গৰম পানী দি অলপ সময় উতলিবলৈ দিম। দাইলটো সিজিব লাগিব, অলপ গোটা হৈ থাকিলে বেয়া লাগিব, সেয়ে মই ঢাকোন দি ৰাখিছোঁ অলপ সময়ৰ কাৰণে। তো এয়া চাওকচোন, অলপ সময়ৰ পিছত মই পচলাখিনি দি দিছোঁ। আকৌ দাইলখিনি অলপ সিজাৰ পিছতে পচলাখিনি দি মই আকৌ অলপ সময় লৰাই থাকিম। এনেকৈ পচলা খাই বাৰু কোনে কোনে ভাল পায় জনাবচোন। এতিয়া ইয়াত অলপ সময় ভাজাৰ পিছত আকৌ অলপ সময়ৰ কাৰণে ঢাকোন দি ৰাখি দিম। এয়া চাওকচোন, প্ৰায় সিজিবলৈ আৰম্ভ কৰিছে আৰু তাতে মই অকণমান গৰম পানী ঢালি দিছোঁ। বাকী থকাখিনি যিখিনি নিসিজাকৈ আছে সেইখিনিও সিজি উঠিব দাইল, আৰু পচলাখিনিও গৰম পানী দি দিলে অলপ ভালকৈ সিজিব, খাবলৈ সোৱাদ লাগিব। এনেদৰে অলপ সময় ভাজি লোৱাৰ পিছত আকৌ অলপ সময়ৰ কাৰণে মই ঢাকোন দি ৰাখি দিম। প্ৰায় হৈছেগৈ আৰু বেছি সময় নাৰাখিলেও হ'ব। এয়া চাওকচোন, হৈ গৈছে। নমাব পৰা হৈ গৈছে আৰু সিজি গৈছে ধুনীয়াকৈ। তেওঁলোকে চাই হয়তো গম পাইছেই। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আজিলৈ আহোঁ।